Hello, my dear students. তো আজি এটা নতুন বিষয় লৈ আহিছোঁ আৰু বিষয়টো হৈছে তাৰিখ গণনাৰ সম্পৰ্কত। তো আমি দুটা শব্দ জানোৱেই, এটা হৈছে খ্ৰীষ্টাব্দ আৰু এটা হৈছে খ্ৰীষ্টপূৰ্ব। তো এই খ্ৰীষ্টাব্দ আৰু খ্ৰীষ্টপূৰ্ব এই শব্দ দুটাই কিন্তু বহুতকে কনফিউজনত পেলায়। মই সেইকাৰণে অলপ এক্সপ্লেইন কৰিব খুজিছোঁ কথাটো। তো খ্ৰীষ্টাব্দ বুজাবলৈ আমি ব্যৱহাৰ কৰোঁ, খ্ৰীষ্টাব্দ মানে গম পাইছা যিটো বৰ্তমান চলি থকা সময়। যেনেকৈ মই এই ভিডিঅ'টো কৰি আছোঁ 2023 খ্ৰীষ্টাব্দত, 2023 চনত। এই খ্ৰীষ্টাব্দ বুজাবলৈ আমি এইটো লিখিব পাৰোঁ, যেনেকৈ 2023 AD। তো 2023 AD মানে 2023 খ্ৰীষ্টাব্দ, যিটো এতিয়া চলি আছে মই ভিডিঅ' কৰাৰ সময়ত। এটাইতো কথা। তো কথা হ'ল যে ইপিনে আৰু এটা কথা আছে। তো একচুৱেলি খ্ৰীষ্টাব্দটো আমি গণনা কৰোঁ যীশুখ্ৰীষ্টৰ জন্মৰ দিনাখনৰ পৰা। গতিকে যিহেতুকে আজি 2023 চলি আছে, গতিকে যীশুখ্ৰীষ্টৰ জন্ম হৈছিলে আজিৰ পৰা একজেক্টলি 2023 বছৰ আগতে। বুজি পাইছা নিশ্চয় কথাটো। তো AD শব্দটো ব্যৱহাৰ কৰা হয় খ্ৰীষ্টাব্দ বুজাবলৈ, আৰু AD একচুৱেলি ফুল ফৰ্মটো হৈছে দুটা লেটিন শব্দ, মধ্যযুগীয়। এইটো হৈছে এনো ডোমিনাই AD, আৰু ইয়াৰ অৰ্থ এটাও আছে। অৰ্থটো ইমান বাৰু দৰকাৰী নহয়, তথাপিও কৈ দিছোঁ যে অৰ্থটো হৈছে যে ইন দ্য ইয়াৰ অফ দ্য লৰ্ড বুলি কয় তেখেতসকলে, খ্ৰীষ্টিয়ানসকলে। তো এইটো হ'ল খ্ৰীষ্টাব্দ সম্পৰ্কৰ কথা। আৰু যিটো খ্ৰীষ্টপূৰ্বৰ কথা ক'ব লগা হয় আমি, খ্ৰীষ্টপূৰ্ব। তো খ্ৰীষ্টপূৰ্বৰ বাবে আমি বেলেগ এটা শব্দ ব্যৱহাৰ কৰা হৈছে BC। BC মানে হৈছে বিফৰ খ্ৰাইষ্ট, খ্ৰীষ্টৰ জন্মৰ আগতে। তো BCৰে আমি এতিয়া কথা হ'ল যে আমি 2023 চন চলিছে এতিয়া। তো আমি 1500 চনত 1000 চনত চলা কথাটো আমি কৈ দিব পাৰোঁ। কিন্তু এটা কাম যদি 5000 বছৰ আগতে হৈছিলে, 4000 বছৰ আগতে হৈছিলে, তেতিয়াহ'লে এই খ্ৰীষ্টাব্দটোৱে ঢুকি নাপায় কথাটো। তেতিয়া আমি এই খ্ৰীষ্টপূৰ্বৰ কথা ক'ব লগা হয়, যিটো ইংৰাজীত BC বুলি কয়। অৰ্থাৎ মই যদি কওঁ যে 1000 BC সেই সময়ত এটা কাম হৈছিলে, আমি বুজিব লাগিব 1000 BC, 1000 বিফৰ খ্ৰাইষ্ট, আৰু আফটাৰ খ্ৰাইষ্ট জন্ম হোৱাৰ পিছত এইটো খ্ৰীষ্টাব্দ হৈ গ'ল। গতিকে এইপিনে 2023 আৰু আগৰখিনি লগ লগাই যিটো সংখ্যা পাম আমি, সিমান আগৰ কথা হৈ পৰিব এইটো BC টু এইটো বিফৰ খ্ৰাইষ্ট। তো এতিয়া কথা হৈছে বিফৰ খ্ৰাইষ্ট বুজাবলৈ আৰু এটা শব্দ আছে, মানে দুটা শব্দ ব্যৱহাৰ হয়। কিছুমান হিষ্টৰিয়ানে BC বুলি কয় বিফৰ খ্ৰাইষ্ট, আৰু কিছুমানে BCE বুলি কয়। তো BCE মানে হৈছে বিফৰ কমন এৰা, বিফৰ কমন এৰা। কিন্তু মনত ৰাখিবা BC আৰু BCE দুয়োটা একেই কথা, তাতে কোনো ডিফাৰেঞ্চ নাই। আৰু ঠিক সেইদৰে খ্ৰীষ্টাব্দ বুজাবলৈ, মই এইমাত্ৰ অলপ আগতে কৈছোঁ যে খ্ৰীষ্টাব্দ বুজাবলৈ আমি কমনলি এনো ডোমিনাই শব্দটো ব্যৱহাৰ কৰোঁ, শ্বৰ্ট ফৰ্মত AD বুলি ব্যৱহাৰ কৰোঁ শব্দ দুটা। তো AD, তো এটা হৈছে AD, আৰু কিছুমান হিষ্টৰিয়ানে কিন্তু AD শব্দটোৰ সলনি ACE শব্দটো ব্যৱহাৰ কৰে। ACE মানে আফটাৰ কমন এৰা। আমি বুজিব লাগিব যে দুয়োটা শব্দই কিন্তু একে। তুমি AD বুলি ক'লে যি হ'ব মিনিং, আৰু ACE বুলি ক'লেও মিনিংটো একেই হ'ব। কথাখিনি নিশ্চয় বুজিব পাৰিছা। খালি এটা কথা মনত ৰাখিবা, ইপিনে বৰ্তমান চলি থকা সময়টোত কি হয়, তো 1000 চনত চলা এটা কথা এটা যদি হৈছে কিবা, আৰু 1500 চনত এটা কথা হৈছে, তেতিয়াহ'লে 1500 চনৰটো পিছত হৈছে কথাটো। সৰুটোতকৈ ডাঙৰটো পিছত হৈ যায় সংখ্যাটো চাব গ'লে। কিন্তু যদি আমি বিফৰ খ্ৰাইষ্টৰ পিনে যাওঁ, তেতিয়া কিন্তু কথাটো ওলোটা হয়। এটা কাম হৈছে 1500 বিফৰ খ্ৰাইষ্ট BC, আৰু এটা হৈছে 1000 BC। ইয়াত কিন্তু
1500টো আগতে হৈছে আৰু 1000টো পিছত হৈছে কামটো তেনেকৈ বুজিব লাগিব তো আজিলৈ ইমানতে সামৰিছোঁ থেংক ইউ ছ' মাছ